হ্যালো মোর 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 ছাত্র ছাত্রী সকল, আজি আমি লই আইছোঁ ক্লাস হায়ার সেকেন্ডারি ফাইনাল ইয়ারৰ আরবিক কোশ্চিন। ইয়ার আগত মই 2014 আর 15 কোশ্চিনটো মই দি দিছোঁ। আজি আমি যেটো দিব বিচাৰিছোঁ এইটো হল 2016 কোশ্চিন। এইটো অনলি ক্লাস হায়ার সেকেন্ডারি ফাইনাল ইয়ারৰ আরবিক কোশ্চিন। সো আহক আমি চাই লওঁ 2016 কোনবিলাক কোশ্চিন আহিছে। সো এইটো হল এক নম্বর কোশ্চিন। ইয়াত কোৱা আছে যে আরবিত উত্তর দিয়া যিকোনো ছটা গদ্যৰ পৰা আৰু চাৰিটা পদ্যৰ পৰা, তাৰ মানে গদ্যৰ পৰা ছটা কোশ্চিনৰ এনচাৰ লিখিবা আৰু পদ্যৰ পৰা যিকোনো চাৰিটা। এক নম্বর কোশ্চিন, মার্ক থাকিব 10 মার্ক, মানে এটাত এটা মার্ক করে। এইবিলাক হল মানে গদ্যর কোশ্চিন, ভালদরে চাই লওয়া, পড়লে মানে সময়ের প্রয়োজন হয়, গতিকে আপনারা ভালদরে চাই লওয়া। এইবিলাক কোশ্চিন হয় মীনাশার অর্থাৎ গদ্যর পড়া। তারপর ইয়াত দেওয়া আছে এইবিলাক হল মীনাজাম অর্থাৎ পদ্যর পড়া কোশ্চিন, ঠিক আছে, পদ্যর পড়া হয়। ইয়াতো আছে, ভালদরে চাই লবা। তারপর দুই নম্বর কোশ্চিনটা কয়েছে ইয়াত গদ্যর পড়া যিকোনো সাতটা আর পদ্যর পড়া যিকোনো তিনটা। এইটো হল বোর্ড কোশ্চিন অর্থাৎ দুই নম্বরী কোশ্চিন, এইটো আরবিকত লিখব লাগিব। এইটো হল গদ্যর পড়া, ঠিক আছে, এটা দুটা তিন চারি পাঁচ ছয় সাত আট ন, নটা আছে, নটার ভিতর যিকোনো সাতটা লিখিবা। গদ্যর পড়া, তারপর এইটা হল পদ্যর পড়া। এইবিলাক কোশ্চিন ভালদরে চাই লবা। এইটা পদ্যর পড়া যিকোনো তিনটা লিখিবা, ঠিক আছে, ইয়াত মোটামুটি পাঁচটা আছে, পাঁচটার ভিতর যিকোনো তিনটা। তারপর তিন নম্বর কোশ্চিনটা কৈছে এইটো মানে গদ্যর পড়া যিকোনো তিনটা আর পদ্যর পড়া যিকোনো দুটা, মানে কোশ্চিনের এনসার আর এইটো গদ্যর পড়া। ইয়াত কোৱা আছে যে এজন মুসলমানৰ আন এজন মুসলমানৰ প্ৰতি থকা কৰ্তব্য সম্পৰ্কে ৰসূলৰ হাদিছৰ আধাৰত সংক্ষেপে আলোকপাত কৰা, মানে এইটো অসমীয়াত লিখিব লাগিব এনচাৰখিনি, ঠিক আছে। তাৰপিছত দুই নম্বৰ কোৱেশ্যনটো কৈছে এইটো মানে এটা পেৰাগ্ৰাফ তুলি দিছে আৰবিকত, এইটো মানে তোমাৰ মাতৃভাষালৈ অথবা ইংৰাজীত মানে অনুবাদ কৰিবলৈ কৈছে, এইটো মানে ইয়াৰ অৰ্থখিনি তোমালোকে লিখিবা, ঠিক আছে। তাৰপিছত ইয়াত কোৱা আছে তিন নম্বৰটো সঠিকভাৱে সজোৱা, তাৰমানে ইয়াত ওলট পালট কৈ দিয়া আছে তোমালোকে সজাই লিখিবা এইটো, ঠিক আছে, এইটো গদ্যৰ পৰাই হয়, গল্প থাকি আহিছে এইটো। তাৰপিছত চাৰি নম্বৰ কোৱেশ্যন গৈছে বাক্যসমূহ পাঠৰ আধাৰত শুদ্ধ কৰা, তাৰমানে ইয়াত ভুল আছে, এই এনচাৰত ভুল আছে, এইটো তোমালোকে কি কৰিবা, শুদ্ধ কৰি লিখিবা। এইবিলাক কোৱেশ্যন হয়, ভুল আছে শুদ্ধ কৰি লিখিবা, ঠিক আছে। তাৰপিছত পাঁচ নম্বৰ কোৱেশ্যনটো হয় খালী টাইম পূৰণ কৰা, ইয়াত খালী টাইম আছে, খালী টাইমত কি হ'ব এইটো লিখিবা, ঠিক আছে। তাৰপিছত পদ্যৰ পৰা কৈছে এইটো ৱাফতল আৰব অৰ্থাৎ ৱাফতল আৰব কবিতাটিৰ সাৰাংশ তোমাৰ মাতৃভাষা নাইবা ইংৰাজী, তাৰমানে ৱাফতল আৰব নামৰ যিটো কবিতা আছে এই কবিতাটোৰ সাৰাংশ লিখিবা অসমীয়াত, ঠিক আছে। তাৰপিছত ইয়াত কোৱা হৈছে যে কবি হাসান বিন সাবিত, কবি হাসান বিন সাবিত যে আছে তার কোয়া মতে নবী ইসলামের প্রশংসা সম্পর্কে একটু চুমুকা আলোচনা মানে করবলে গেছে, এটা এইটো অসমীয়াত লিখিবা। তারপর কোয়া আছে ইয়াত যিকোনো পাঁচটা উত্তর দিবা, তার মানে এইটো কোশ্চিন হয়, এইটো এনসার, মানে এনসারখিনি অলরেডি তুলি দিছে, খালি তোমালোকে কোশ্চিনখিনি লিখিবা, মানে এনসার হিসাবত কোশ্চিন কি হয় এইটো লিখিব, যিকোনো পাঁচটা, ইয়াত মোটামুটি পাঁচটা ছটা আছে, সাতটা আছে, সাতটার ভিতর যিকোনো পাঁচটা লিখিবা, ঠিক আছে। তারপর চারি নম্বর কোশ্চিনটা কৈছে এইটো কি কব, এক বচন আর বহুবচন, মানে গ্রামার, ইয়াত কোৱা আছে এক বচন আর বহুবচন, মানে এক বচন থাকিলে বহুবচন আর বহুবচন থাকিলে এক বচন করবা, ঠিক আছে। তারপর এইটো কৈছে এইটো গ্রামার হয়, ইয়াত বহুবচনের পর এক বচন রূপ লৈ পড়ব, তার মানে সেন্টেন্সটা বহুবচনত আছে, এইটো মানে এক বচনত করবা, ঠিক আছে। ইয়াত দিয়ে আছে পাঁচটা গ্রামার হয়, একেবারে সহজ এইবিলাক।
তারপিছত ইয়াত দিয়া আছে ফেলে মোজারা, এইটো গ্রামাৰ হয়, মানে ব্ল্যাঙ্কত মানে খালি ঠাইত কি হ'ব এইটো লিখিবা, ঠিক আছে, এইটো গ্রামাৰ হয়। তাৰপিছত এইটো বন্ধনীৰ ভিতৰত থকা ক্ৰিয়াসমূহ উপযুক্ত ৰূপত, মানে এইটো কাৰেক্ট টেন্সত নিছিলে, এইটো ব্ৰেকৱৰ্ডৰ ভিতৰত কি হ'ব এইটো লিখিবা, ঠিক আছে, কাৰেক্ট কি হ'ব এইটো লিখিবা। তাৰপিছত এইটো কোৱা আছে পাঁচ নম্বৰ কোৱেশ্যনটো মানে ৰচনা হয়, ইয়াত তিনিটা দিছে, তিনিটাৰ ভিতৰত যিকোনো এটা ৰচনা লিখিবলৈ কৈছে, মানে ৰচনাখিনি কিন্তু এৰাবিকতে হ'ব, যদি নহয় তেনেহ'লে আপুনি এটা দৰখাস্ত লিখিবা, এইটো এৰাবিকত লিখিব লাগিব, টকা বিচাৰি তোমাৰ পিতৃলৈ এখন চিঠি লিখা, এইটো চিঠি লিখিবলৈ কৈছে, যদি ৰচনা নহয় তেনেহ'লে এখন চিঠি লিখিবা, এইটো এৰাবিকত, নাম্বাৰ টেন মাৰ্ক। ছ নম্বৰ কোৱেশ্যন গৈছে এটা পেৰাগ্ৰাফ তুলি দিছে, এই পেৰাগ্ৰাফটো কি কৰিবা, তোমালোকে জবৰ জেৰ পেশ অৰ্থাৎ স্বৰচিহ্ন ব্যৱহাৰ কৰিবা, যেনে ফিল মাদ্ৰাছাতি মক্তাবা তানি কবিৰতানি টি, এনেকৈ জবৰ জেৰ পেশ লগাবা, এইটো পাঁচ মাৰ্ক পাবা। তাৰপিছত সাত নম্বৰটো যিটো কৈছে এইটো এটা মানে দফা তুলি দিছে পেৰাগ্ৰাফ পেজৰ নিচিনা, ঠিক আছে, এৰাবিকত তুলি দিছে, এইটো কি কৰিবা তোমালোকে এইখিনি পঢ়িবা ভালদৰে, প্ৰথমতে ভালদৰে পঢ়িবা, পঢ়াৰ পিছত ইয়াত কিন্তু কোৱেশ্যন অলৰেডি তুলি দিয়া আছে, তো এই কোৱেশ্যনৰ এনচাৰখিনি কিন্তু ইয়াত আছে, গতিকে ইয়াৰ পৰাই তোমালোকে বাছি ইয়াৰ এনচাৰখিনি লিখিব লাগিব, ঠিক আছে। আৰু যদি এইটো তোমাৰ যদি অসুবিধা হয় তেনেহ'লে তোমালোকে ট্ৰান্সলেট কৰিব পাৰিব, অপৰ পৃষ্ঠত ট্ৰান্সলেট আছে, এইটো হ'ল ট্ৰান্সলেট, যদি এইটো নহয় অৰ দিয়া আছে, অথবা তোমালোকে ট্ৰান্সলেট কৰিবা, যিটো অসুবিধা হয় এইটো লিখা, মোৰ মতে এইটো পেজত যিটো আছে এইটো তোমালোকে এনচাৰ কৰিব পাৰিব, কাৰণ ট্ৰান্সলেটবিলাক মানে কম্পালচৰি, মানে বহুত ষ্টুডেণ্ট আছে এইটো নোৱাৰে, আৰু যিয়ে পাৰে তাৰ কাৰণে ভাল হ'ব। এতিয়া মোৰ কথা হ'ল যে এই ফাইনেল কোৱেশ্যনৰ এনচাৰবিলাক বা ব্যাখ্যা, তাৰপিছত হাবি জাবি যিবিলাক আছে আৰু গ্ৰামাৰ পেজেছ দফা তাৰপৰা যা আছে, সকলোখিনি যদি আপোনাৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে কমেণ্টত জনাব, মই এইটো দি দিম। আৰু মই ইয়াৰ কিছুদিন পিছত মই এই হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়াৰৰ যিটো গ্ৰামাৰ যিটো এইবাৰ পৰীক্ষাত আহিব বুলি চিয়'ৰ, এই গ্ৰামাৰখিনি মই কৰাই দিম, তোমালোকে আমাৰ লগত থাকক আৰু আমাক ছাপৰ্ট কৰক, ঠিক আছে, মানে চিন্তাৰ কোনো কাৰণ নাই, ইয়াৰ কোৱেশ্যনৰ এনচাৰখিনিও মই দি দিম, ঠিক আছে, তোমালোকে ঘৰত বহিব এইটো চাই ল'বা পঢ়িবা যাতে ৰিজাল্টটো ভাল হয়, ঠিক আছে। তো আজি ইমানতে, ইয়াৰ পিছত মই 2017, 2018, 2019, 2020, 2021 আৰু 2022 যিটো ফাইনেল কোৱেশ্যন যে আছে এই কোৱেশ্যনবিলাকো মই দি দিম, দিলে আপোনালোকে ভালদৰে চাই ল'ব। মোৰ মতে কোৱেশ্যনবিলাক যদি আপোনালোকে ভালদৰে চাই লোৱা আৰু কোৱেশ্যনত যিবিলাক কোৱেশ্যন এনচাৰখিনি আছে এইবিলাক ভালদৰে যদি তোমালোকে জানা তেনেহ'লে লেটাৰ পোৱাটো একেবাৰে খাটাং, গতিকে সময় আৰু বেছি দি নাই, তোমালোকে ভালদৰে চাই ল'বা, মই কিছুদিন পিছত এইবিলাক দি দিম, তোমালোকে ঘৰত বহিব এইবিলাক কৰিব পাৰিবা, ঠিক আছে, আজি ইমানতেই, ধন্যবাদ।